Good morning friends, আজি হল সানডে অক্টোবর 2 তারিখ আর এটা 11:30 বাজিছে আজি রাহি মাইনা আইতা আর বাবার লগত কবাত যাব ফুফু দেখাই দিউ ইমান ধুনু পেহি আইতার ঘর যাব ইমান ধুনু লাগিছে নতুন জুতা পিন্ধিছে আইতার বিন্দি লগাইছে ই ছনামা কি ধুনু জুতা জুর সব কি কিউট ইমান ধুনু লাগিছে নানু নানু তু ই Good morning, friends. As you all, October 3 tarikh, Mongolbar, etia, dosta baise. Mukamasil, alopman kamkhini korilu. Aru etia, goya sughorle. Aru aji, rahik mai. First time, makorpara, durot, athaile loi goyesu. Tako trainot. So, apnaloko update kori thakim baru. Sai thakibo. Hello, much pura ready hoi golu. Jabole. Aru ya rahi maina. Jabole ready, taitiya gompanai. Kobat goyese je. আৰু হোপফুলি তাই ভালকে যাব ৰাতিপুৱা ভালকে খাই লৈছিলোঁ এতিয়া আপোনাক খোৱাব চেষ্টা কৰোঁতে সেইটো আনচাকচেছফুল হ'ল লেটছ চি ৰাস্তাত খাবলৈ অকণমান কিবা কিবি লৈছোঁ তাইৰ কাৰণে আৰু তাইটো শুয়ে যাব অকণমান পিছত শুইবলৈ ধুনীয়াকৈ তাতে গৈ পাই পেলাই হেৰি কৰিম আৰু লোকেশ্যনত আপোনালোকক লোকেশ্যন পাই পেলাই মই আপডেটটো দিম আমি ক'ত গৈ আছোঁ বাইদে আমি ট্ৰেইনত গৈ আছোঁ চ' ট্ৰেইনত গৈ থাকোঁতে আপোনালোকক দেখুৱাম এটা শ্বট কি কৰি আছে ৰাহিয়ে তাই চকু মোহাৰি আছে শুয়ে যাব চাগে ঠিক আছে মোৰ কেব আহি পাব এতিয়া নতুন জোতা পিন্ধিছা বাবা চ' আমাৰ ফাৰ্ষ্ট ডুৱ' ট্ৰিপ ষ্টাৰ্ট হৈ গ'ল আমি বহি গ'লো ট্ৰেইনত নহয় ন ট্ৰেইনৰ নামটো ৰিভিল কৰি দিওঁ চৰাইঘাট এক্সপ্ৰেছ চৰাইঘাট এক্সপ্ৰেছৰ এ চি ডাব্বাত আমি বহি গৈছোঁ আৰু ডেষ্টিনেশ্যনটো আপোনালোকে পিছত গম পাই যাব আমি গৈ পোৱাৰ পিছত এটা আইডিয়া লগাইছেই চাগে যিসকলে ট্ৰেইনেৰে ট্ৰেভেল কৰে কেনেকুৱা লাগিছে ট্ৰেইনত বহি মম্মা নোহোৱাকৈ আহিছোঁ আমি ন আজি উইণ্ড' ছিটত বহি গৈছোঁ ইফালে অকণমান ৰ'দ পৰিছে তাই ইফালে লৈ আহোঁ এ চিটো চলোৱা নাই এতিয়াও এ চি চলালে ঠাণ্ডা পৰি যাব 12:20 কাৰেক্ট টাইম আছিলে এতিয়া 1 বাজি গ'ল ট্ৰেইনখন চলাই নাই এতিয়াও গুৱাহাটী ষ্টেচনতে বহি আছোঁ নৰনাৰায়ণ সেতুৰ পেৰেলেল অল্টাৰনেট ব্ৰিজ এখন বনাই আছে পঞ্চৰত্নৰ পৰা যোগীগোপা কানেক্ট কৰি 4:48 ফাইনেলি পাই গ'লোঁ সেইটো ধুনু মাইনা দিগদাৰ একদম কৰা নাই ধুনীয়াকৈ টোপনি মাৰিছে খাইছে নামনো ৰাহি ক'ত আহিলোঁ চুলিৰ এইটো খুলি দিলে গোটেই চুলিখিনি কিবা হৈ গ'ল চ' 5:00 10-12 মিনিটমান আছে ভাত খাওঁ ভাত এয়া বনাই থৈছে বুটৰ দালি এয়া পচলা ভাজি এয়া পনীৰ আৰু এইখিনি হ'ল শেৱালি ফুলৰ খাৰ আৰু ৰাহি খোৱাৰ দায়িত্বটো এতিয়া মাক দিয়া হৈছে চ' মই নিজৰ খানাখিনি খাই লওঁ চল মেৰে ঘৰে টিক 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 চল মেৰে ঘৰে টিক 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 চল মেরে ঘরে টিক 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 যোৱাবাৰলৈকে ৰাহিয়ে এইটোত উঠিবলৈ ভয় খাই আছিলে কিন্তু এইবাৰ একদম ভয় কৰা নাই ধুনীয়াকৈ এইটোত উঠি পেলাই খেলি আছে তাই নিজে কৰা পৰি যাবা ইমান নকৰিবা অকণমান অকণমান লাহে লাহে কৰা চল মেরে ঘরে টিক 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 চল মেরে ঘরে টিক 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 ধুনুমা কি খাইছে ধুনুমা মাম আৰু পচলা খাইছে নিজে নিজে